গুড মৰ্ণিং ষ্টুডেণ্ট লাষ্টৰ ক্লাছত আমি হৰণ অংকৰ বিষয়ে গম পাইছিলোঁ বা তোমালোকৰ অংকৰ পাঁচ নম্বৰ পাঠ যিটো আছে হৰণ অংক কেতিয়া প্ৰয়োজন হয় কেনেদৰে কৰা হয় সেইখিনি বিষয়ে থুলমূলকৈ তোমালোকক আভাস দিছিলোঁ আজি তোমালোকক মই হৰণ অংক কেনেদৰে কৰা হয় তাকে কৰি দেখুৱাম বৰ্ডত তোমালোকে কিতাপখন উলিয়াই ল'বা আৰু মনোযোগেৰে চাই যাবা এতিয়া চোৱা তোমালোকৰ পচন্দ আছে হৰণফল ওলোৱা আৰু আমাৰ অংক এটা দিয়া আছে এতিয়া আমি হৰণ অংক কেনেকৈ কৰি চোৱা যেতিয়া তোমালোকক এনেকৈ দিয়া থাকিব তোমালোকে এনেদৰে পাতি ল'বা আমাক কি কৈছে 392 আমাক হাতেৰে হৰণ কৰিব দিছে যিটো সংখ্যাত হৰণ কৰিব দিয়ে সেইটো কি হয় এই বক্সটোৰ ভিতৰত হয় আমাক কি হয় হৰণ কৰিব দিছে 392 হৰণ কৰিব দিছে তো এই বক্সটোৰ ভিতৰত কি হ'ব 392 আৰু কিহে হৰণ কৰিব দিছে হাতে তেনেহ'লে হাতটো কি হ'ব বাহিৰত হ'ব আমি সেইদিনাখন কি হ'ল লাষ্টৰ ক্লাছত পঢ়িছিলোঁ যে আমাৰ হৰণ অংক কি আছিলে চাৰিটা ভাগ আছিলে হয় নাই কি কি আছিলে ভাজক ভাজক আছিলে ভাজ্য আছিলে ভাগফল আছিলে আৰু শেষত আছিলে ভাগ হে এতিয়া আমি এই অংকটো যেতিয়া কৰিম কৰাৰ পিছত এই গোটেইকেইটা ভাগ আমি এই অংকটোতে পাই যাম কেনেকৈ পাম প্ৰথমত অংকটো কৰি লওঁ হা এতিয়া চোৱা হাতেৰে আমি যেতিয়া 392 হৰণ কৰিম যে গোটেই অংকটোক নকৰোঁ প্ৰথমত এটা এটা সংখ্যা কৰি চাই ল'ব লাগিব এতিয়া চোৱা হাততে আমি প্ৰথমত 3টো হৰণ কৰিব লাগিব কিন্তু 3টো হৰণ কৰিব পাৰিম জানো নোৱাৰোঁ কাৰণ কেলৈ হাততকৈ 3টো সৰু হৈ যায় সেইকাৰণে যেতিয়া আমি প্ৰথম সংখ্যাটো হৰণ কৰিব নোৱাৰোঁ তেতিয়া আমি দুইটাক চাব লাগিব একেলগে হাতে 3টো হৰণ নাযায় সেইকাৰণে আমি কি হ'ব এই 3টো আৰু 9টো একেলগে চাব লাগিব তাৰমানে কি হ'ব 39 হাতে 39 যাব হয় নাই কাৰণ 39তকৈ হাতটো সৰু হয় এইটো সময়তে কি হ'ব হৰণ কৰিব হ'লে তোমালোকক নেওঁতা প্ৰয়োজন হ'ব পুৰণৰ নেওঁতা যিটো মই তোমালোকক লাষ্টৰ ক্লাছত কৈ গৈছিলোঁ এতিয়া কি হ'ব আমি হাতঘৰৰ নেওঁতা মাতিব লাগিব হাতঘৰৰ নেওঁতা হৈছে 7 × 7 7 × 2 = 14 7 × 3 = 21 7 × 4 = 28 7 × 5 = 35 7 × 6 = 42 এতিয়া চোৱা নেওঁতা মাতোতে চাই যাবা যে 7 × 6 = 42 বুলি কোৱাৰ লগে লগে এই 39তকৈ ডাঙৰ হৈ গ'ল তেনেহ'লে কি হ'ব আমাৰ 39তকৈ সৰু সংখ্যা লাগিব 7 × 6 = যেতিয়া 42 হয় তেনে আমি 6 দিব নোৱাৰিম হয় নাই আমি কি হ'ব তাতকৈ সৰু সংখ্যাটো চাম মানে 7 × 5 = কিমান হ'ব 35 39তকৈ সৰু তেনেহ'লে আমি কি 7টো 5 বাৰ পূৰণ কৰিব পাৰিম ন 7 × 5 = কিমান হ'ব 35 ইয়াৰ পাছত চোৱা তোমালোকে পূৰণ নেওঁতাৰ পাছত এতিয়া কি হ'ব বিয়োগৰ নেওঁতা লাগিব তোমালোকে ইয়াৰ আগৰ লেচনকেইটাত কি হ'ব যোগৰ অংক বিয়োগৰ অংক কৈ আহিছা হয় নাই এতিয়া চোৱা এইটো সময়তে তোমালোকক বিয়োগৰ নেওঁতা লাগিব এতিয়া 39টোত 35তকৈ ডাঙৰ হয় কিমান ডাঙৰ হয় সেইটোকে চাবলৈ আমাৰ কি হয় বিয়োগৰ নেওঁতা মাতি উলিয়াব লাগিব এতিয়া 9 পৰা 5 গ'লে আমাৰ কিমান থাকে 4 থাকে আৰু 3 পৰা 3 গ'লে 0 থাকে আমি 0টো আগত নবহোঁ সেইকাৰণে কি হ'ব অকল 4 হ'ব এতিয়া চোৱা আকৌ হাতে আমি 4ক চাব লাগিব যায় নে নাযায় হাতে 4ক হৰণ যাব জানো নাযায় কাৰণ কেলৈ হাতটো 4তকৈ ডাঙৰ হয় সেইকাৰণে কি হয় এই ওপৰত যিটো সংখ্যা আছে সেইটো তললৈ নামি আহে তললৈ নামি আহিলে কি হ'ব ইয়াত বহিব যেতিয়া 2টো তললৈ নামি আহিলে এইটো কিমান হ'ল 42 হ'ল হাতে 42ত যাব কাৰণ কি হাতটো 42তকৈ সৰু হয় এতিয়া আকৌ শুনে এটা মাতিব লাগিব আমি পুৰণৰ নেতা হাতঘৰ এটা মাতিব লাগিব 7 × 7 7 × 2 = 14 7 × 3 = 21 7 × 4 = 28 7 × 5 = 35 7 × 6 = 42 7 × 6 = 42 এতিয়া ওলাই গৈছে আমাৰ তেনেহ'লে 8টাতকৈ বেছি মাতিব দৰকাৰ নাই এতিয়া 6 বাৰ যাব তেনে 7 × 6 = কিমান হ'ব 42 হৈ গ'ল তাৰমানে আমাৰ এইটো মিলিয়ে গ'ল তাৰপিছত 2 পৰা 2 গ'ল থাকিল 0 4 পৰা তাৰমানে আমি কি হ'ব ইয়াত শেষত 42 হোৱা 42 গ'ল থাকিল 0 আমি এতিয়া কি হ'ব এই অংকটো আমি এনেকৈ কৰিব লাগিব কিন্তু এতিয়া চোৱা এই 4টা যেতিয়া হৰণ অংক ভাগকেইটা পাইছিলোঁ এই অংকটোৱে ওলাব আমি ভাজক কোনটো পাইছিলোঁ বাৰু ভাজক ভাজ্য ভাগফল আৰু ভাগে আমাৰ যোৱাটো ক্লাছত ধুনীয়াকৈ এটা হৰণ অংকত বুজাই দিছে যে কোনটো ভাজ্য আছিল কোনটো ভাজক আছিল হয় নাই এতিয়া চোৱা যিটো সংখ্যাই আমি হৰণ কৰোঁ সেইটো হৈছে ভাজক আমি ইয়াত আমি কোনটো সংখ্যা হৰণ কৰিছোঁ 7টোৱে তেনে ভাজক কি হ'ব 7টো হ'ব কি সংখ্যাক হৰণ কৰিছোঁ ইয়াত কৈছোঁ আমি 392 হৰণ কৰিছোঁ তাৰমানে ভাজ্য কি হ'ব আমাৰ 392 তাৰপিছত থাকিলে ভাগে ভাগফল ভাগফল মানে কি আমি হৰণ অংকটো হৰণ কৰি যিটো ফল পাওঁ সেইটো হৈছে ভাগফল ইয়াত ভাগফল আমি কি পাইছোঁ 56 তেনেহ'লে এইটো কি হ'ব ভাগফল আৰু ভাগ শেষ মানে কি হ'ব ইয়াৰ নামতে কওঁ যে শেষ শেষত যিটো থাকি যায় আমাৰ সংখ্যা সেইটোৱে হ'ব শেষ ইয়াৰ কাৰণে একো সংখ্যা এইটো কি হয় 0টো আছে তুমি ইয়াক ভাগ শেষ নাই বুলি কওঁ বা আমাৰ ভাগ শেষ হৈছে কি 0
আমাৰ ভাগে কৈছে শূন্য এতিয়া এই অংকটোতে চাওক ভাজকফল হাত ভাজ্য হল 392 ভাগফল হল 56 আৰু ভাগশেষ হল শূন্য বুজি পালানে তেনে এইটো অংক কৰা তোমালোকে আৰু কিবা বুজি নাপালে মোক ক'বা তোমালোকৰ এতিয়া বেলেগ এটা অংক মই ভালকৈ বুজি পাবলৈ দেখুৱাই দিম